উপ নিৰ্বাচনক লৈ কালি মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ যিটো ষ্টেটমেণ্ট মই আচৰিত পাওঁ ডিলিমিটেশ্যনৰ সময়ৰ পৰা আমাৰ অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে স্বয়ম্ভূ ইলেকশ্যন কমিশ্যনৰ দৰে ব্যৱহাৰ কৰিব বিচাৰে মানে চেল্ফেল্ফাইল ইলেকশ্যন কমিশ্যন হ'ব বিচাৰে সংবিধানত লিখা আছে দিয়ক ফটো সংবিধানত লিখা আছে যে এচেম্বলি আৰু লোকসভা ইলেকশ্যন যদি ছমাহতকৈ বেছি সময় থাকে ছমাহতকৈ বেছিদিন এটা লোকসভা সমষ্টি এটা বিধানসভা সমষ্টি প্ৰতিনিধিত্ববিহীন হ'ব নোৱাৰে এইটো দেশৰ সংবিধানত লিখা আছে যে মোৰ দেন ছিক্স মন্থ আপুনি এটা চিট ভেকেণ্ট কৰি ৰাখিব নোৱাৰে ইলেকশ্যন কমিশ্যনৰ কোনো প্ৰতিক্ৰিয়া নাই মুখ্যমন্ত্ৰীয়ে কৈ দিলে যে বাই ইলেকশ্যন নহ'ব পাৰে এইটো তেখেতৰ আৰু বিজেপি দলৰ আভ্যন্তৰীণ যিটো ৰাজনৈতিক বৰ্তমান অৱস্থা সেইকাৰণে এই কথাটো তেওঁ কৈছে বুলি মই ভাবোঁ কাৰণ এক নম্বৰ হৈছে চিডলী সমষ্টিত বিজেপিৰ ভৱিষ্যত নাই বঙাইগাঁও সমষ্টিৰ ছিটটো বিজেপিক এ জি পিয়ে ৰি নিদিয়ে চামুগুৰি সমষ্টিত বিজেপিৰ কোনো ভৱিষ্যত নাই বিহালী সমষ্টিত বিজেপিৰ শোচনীয় পৰাজয় হ'ব অকল বিজেপিৰ কংগ্ৰেছৰ লগত কণ্টেষ্ট হ'ব ধলাই সমষ্টিত গতিকে যিহেতু বিজেপি দলটোৰ এই পাঁচটা সমষ্টিৰ বাই ইলেকশ্যনক লৈ যথেষ্ট আশংকাত ভুগি আছে সেইকাৰণে মুখ্যমন্ত্ৰীয়ে এটা ষড়যন্ত্ৰ ৰচনা কৰিব বিচাৰিছে যে কিবা কৰি পেলাই পৰাজয় গ্লানিতকৈ ইলেকশ্যনটো ৰখাই থ'ব পাৰি নেকি গতিকে এইটো ইলেকশ্যন পাতিবলৈ আমি মুখ্যমন্ত্ৰীক বাধ্য কৰিম হি ইজ নট ইলেকশ্যন কমিশ্যন হি ইজ নট অথৰিটি হোৱেট আৰ বাই ইলেকশ্যন হেল বি হেল্ডৰ নট দেট চি এম কে নট ডিচাইড কোন কিতাপ মানে আমিতো শুনক আমি ইণ্ডিয়া এলায়েঞ্চ আমি যি বিৰোধী শক্তি আছোঁ আমি সকলোকে মই ইলেকশ্যনৰ আগতো কৈছিলোঁ যে বিৰোধী ঐক্যটো মিলাবৰ কাৰণে আমাৰ চেষ্টা সদায় অব্যাহত থাকিব ক'ৰবাত কেতিয়াবা আমি ছাক্সেছ হৈছোঁ ক'ৰবাত ফেইল হৈছোঁ হ'বই কাৰণ বহুকেইটা ৰাজনৈতিক দল একেলগে সকলো সময়তে কাম কৰি থকাটো ইমান সহজ সাধ্য কথা নহয় এতিয়া এন ডি এ টো স্পীকাৰক লৈ পেলাই চূড়ান্ত সিদ্ধান্ত তেতিয়ালৈকে উপনীত হ'ব পৰা নাই গতিকে আমি চেষ্টা কৰিম কংগ্ৰেছ দলৰ ফালৰ পৰা যাতে পাঁচটা সমষ্টিত আমি সকলো বিৰোধীয়ে একেলগে বিজেপিৰ বিৰুদ্ধে এটা শক্তিশালী প্ৰত্যাহ্বান সৃষ্টি কৰিব পাৰোঁ আৰু ইতিমধ্যে মই বিহালী সমষ্টি ভ্ৰমণ কৰিছোঁ এই সপ্তাহতে চিডলী আৰু বঙাইগাঁও যাম আৰু এই মাহৰ ভিতৰতে ধলাই চামগুৰিলৈ যাম আমি মুখ্যমন্ত্ৰীৰ এই ধৰণৰ কাৰচাজিত আমি ৰৈ থকা সিদ্ধান্ত নাই আমি উপ নিৰ্বাচনৰ কাৰণে সাজোঁ পঞ্চায়তৰ কাৰণে সাজোঁ আৰু আমাৰ বহুত কাম কৰিবলগীয়াও আছে আমি সেইখিনিখিনি কামো পলিটিকেল এফেয়াৰ্চ কমিটি মিটিঙ হোৱাৰ পিছত আমি পৰ্যায়ক্ৰমে আৰম্ভ কৰিম